পনির যদি এনেকে মই নিজে লওঁ আপুনি গার্লফ্রেন্ড কথা পাতক আপুনি টেনশন লব নালাগে হলো গার্লফ্রেন্ড হয় যদি গ্রুপটো খুলিব পাৰিব নেকি ভাল লাগে মানে খুললে মানে লোকচন পাইল শুনক আপোনাক দেখিবলৈ যে বহুত ধুনীয়া হৈছে নমস্কাৰ মই নামছি পৰমা গৈ সকলোকে ভাইল ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু মই আজি আপোনাৰ মানে নমতা বিয়াৰ ছিজন টু লৈ আহিছোঁ আৰু মানে ফাৰ্ষ্ট ছিজনটো আপোনাৰ ইমানেই মৰম যে টোটেল তাত 13খন বিয়া খালোঁ টোটেল 13খন কমতি নহয় কিন্তু 13খন খালোঁ এটা বহুত মজা লাগিলে খাই আৰু আপোনালোকে ভিউজ ইমান ধুনীয়া মজা ভিউজ দিছে ইমান ভিউজ আহিছে ইমান কমেণ্ট আহিছে বহুত বেছিয়ে ভাল লাগিলে তো তাৰ কাৰণে আপোনাৰ আজি ছিজন টু মানে ডাবল ধামাল আমি পিঁয়াজৰ পৰা আদি কৰি বেঙেনাৰ পৰা আদি কৰি ঝাৰুৰ পৰা আদি কৰি পইচা এটকাৰ পৰা আদি কৰি খালি ডাঙৰ বক্স লৈ গৈছিলোঁ ইত্যাদিৰ পৰা আদি কৰি ঢেৰ যদি কৰিলোঁ আপোনালোকে যদি চোৱা নাই সেইবোৰ চাই ল'ব লিংক আহে ডিচক্ৰিপশ্যনত আপোনাৰ চাই ল'ব তো এতিয়া কি হ'ব আজি আজি আমি আকৌ এখন বিয়া খাবলৈ যাম নতুন ষ্টাইলত নতুন চব সকলো হ'ব চব নতুন কমেডি আজি আমি ষ্টাৰ্ট কৰিম নতুন এখন বিয়া গতিকে আজি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি আমাৰ গিফ্টটো হ'ব যে চেনি চেনি চাগে বহুতে খাইছে আপোনালোকে খাই চাগে চেনি চেনি আমি আজি এক কেজি চেনি কিনিলৈ যাম চেনি কিনি নি পিনি কইনাৰ বিয়া হয় আজি তো কইনাক গৈ আমি গিফ্ট আৰু মজদাৰ খানাটো খাম গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ বলক আৰু এতিয়া যাওঁ এতিয়া চেনি কিনো বলক বলক তো এইফালে আমি পেকিং কৰিবৰ কাৰণে আহি গ'লোঁ লৈ আহিছোঁ আমাৰ চেনি লৈ আহিলোঁ চেনি এক কেজি আমি এতিয়া চেনি এক কেজিটো আমি পেকিং কৰিম দাদা এতিয়া পায় নোৱাৰে নাজানো পেকিং কৰিব দাদা চেনি চেনি এক কেজি আছে পেকিং কৰিব পাৰিব নাই অঁ এতিয়া আমি চেনি এক কেজি পেকিং কৰি তো আমাৰ এতিয়া চেকিং চেনি ইয়াত পেকিং হৈ গ'ল কিন্তু মানে এনেকৈ দিওঁতে অলপ গম পাব বুলি আমি আকৌ এটা কাৰ্টনৰ ভিতৰত ভৰাই দিছোঁ এনেকৈ প্ৰথমতে এইটো গিফ্ট দিম চেনিটো বহুত গধু হৈছে এক কেজি বহুত গধু হৈছে এইটো তো প্ৰথমতে এইটো দিম তাৰ খুলিবলৈ কম ক্ৰিয়েকশ্যনে চাম আৰু তাৰ উপৰি বহুত কিবা কিবি কমেডি কৰিম গতিকে ব'লক এতিয়া যাওঁ বিয়া এখন গতিকে ব'লক ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো আমি ফাইনেলি সেইটা বিয়া পাই গ'লোঁ সেইফালে চাওক বিয়া আছে সেইফালে সেইফালে যাব লাগিব এতিয়া আমি গতিকে ব'লক এতিয়া যাওঁ আমি বিয়া খাবলৈ মানে কিয় কইনাৰ ভাগৰ বন্ধু মানে বন্ধুৱেক হা বন্ধুৱেক বন্ধুৱেকৰ ভায়েকৰ ভায়েকৰ বন্ধুৱেক বন্ধুৱেকৰ পুতেকৰ লগৰ ভায়েকৰ পুতেক মই কিন্তু সম্পৰ্কটো দূৰ হ'লে কি হ'ব কিন্তু অন্তৰত মানে হৃদয়ত মৰম কিন্তু বহুত আছে সেইকাৰণে আহিছোঁ নহ'লে আহিলোঁ কিন্তু নহয় হেৰি নহয় চাহ একাপ পালে ভাল লাগিলহেঁতেন চাহ আনিব কৈছে তেখেতে চাহ আনিব গতিকে চাহ খাম ক'লো এতিয়া আৰু আৰু বাকী আছে এতিয়াও অঁ নমস্কাৰ ভালনে অঁ আপুনি মা নহয় জানো মই আপোনাৰ এই বিজয় আকৌ বিজয়ৰ লগৰ চিনি পালে বিজয় মানে কি হ'ল সি মানুহটো মানে বহুত হাৰামী হয় সি মোক ক'লে যোৱা বুলি ক'লে মাক মাকৰ কথা নাজানো মই তাৰ কথা মানে বিজয়ে ক'লে বোলে তুমি তুমি যোৱা মই গৈ আছোঁ বুলি ক'লে সি মানুহটো অহাই নাই দেখাই নাই তাক মানুহটোক তুমি ক'লে তাতে বহিব অকণমান দেৰি আহি আছোঁ বুলি ক'লে মানে আহিব এতিয়া বাকী অঁ হ'ব একো নাই বহি বহি দিছোঁ অকণমান গোটেই ইণ্টাৰেষ্টিং কেছটো হ'লে মানে বিজয় কোনো চিনি নাপাওঁ আৰু আমি বিজয় বুলি কৈ দিলোঁ হয় নাই তো মানে বিজয় বুলি অঁ বোলে সি নাহিলে নেকি বুলি সুধিছে কোন বিজয় নাজানো কিন্তু বুলি খোৱা কৰিলে নেকি হে আহিছে ভোক নালাগে নি খাই লওক নহ'লে ভোক লাগিলে কৈ দিব হা ঠিক আছে কোন আছিলে বাৰু বিজয় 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 লগৰ অঁ চিনি পালে এতিয়া হেৰি নহয় এই চাহ আনিব লাগিছিলে মানে এই ল'ৰাকেইটা চাহ পোৱা নাই নহয় সি মানে কৈ আছে পিয়া লাগিছে মানে কি মই পিয়াহ লাগিলে বুলি কোৱা বেয়া পালা নি আৰু তুমি বেয়া নাপাওঁ মানে কি হ'ল শুনা কেঁচু নাই আকৌ মানে মোৰ ঘৰ পিয়া লাগি আছিলে সেইকাৰণে কৈ দিলোঁ কেঁচু পালা শুনাচোন
এই খানাটো কি হৈছে খানাটো কি হৈছে না হেড নহয় মানে খানাত কি কি দিছে মানে মাছ মাংস হ্যাঁ ছাগল দিছে ন কোনটো ভাল লাগিব খাই নে আৰু ভাল ন এতিয়া ভাতটো খাবলৈ যাওঁ ভাতটো খাই লওঁ দেই এই নাই খাওঁ বিজয় জানো ক'ত গ'ল মানুহটো দেখা নাই ফাইনেলি ফাইনেলি এতিয়া বিজয় বিজয় পায় বহুত ফেমাছ বিজয় মোৰ প্ৰথম যিখন নমতা বিয়া কৈছিলোঁ পাৰ্ট থ্ৰী তাতো বিজয়ৰ কথা কৈছিলোঁ চবেই চিনি পায় বিজয়ক এতিয়াও বিজয়ক চবেই চিনি পায় বে বিজয় ফেমাছ তো আমি যাওঁ এতিয়া কোন কোন না কাৰ নাম বিজয় অকণমান কমেণ্ট এটা পনীৰ নেকি এইটো পনীৰ যদি এনেকৈ মই নিজে লওঁ আপুনি গাৰ্লফ্ৰেণ্ডৰ কথা পাতক আপুনি টেনশ্যন ল'ব নালাগে হ'লো আছে নি অঁ আলুবোৰ নিদিব মানে দেই অকল মাংস দিয়ক মানে কি হয় দেখিছে পেট চব কেনেকুৱা পেটুৱা হৈ গৈছে দেখিছে নাই আলু খালে আৰু পেটুৱা হৈ যাব আপোনাৰ আলু খাই খাই মাংস দিয়ক দিয়ক হাঁহ অলপ দিয়ক চিকেন চিকেন লেগ পিচ এই দুপিচ দিছে কি ইমান চিকটা হ'লে কি হ'ব হে চিকটা হ'লে নহ'ব নহয় দাদা অকণ দি দিয়ক আফটাৰ এ লং টাইম মানে বহুত দিনৰ পিছত আজি ইমান এসাঁজ মজাই খাম এতিয়া নমতা বিয়াত মানে মা কৈছা নমতা বিয়া খোৱাত মজাই বেলেগ এটা ভয় সোমাই থাকে মনত কি হ'ব কি হ'ব আৰু এটা এক্সাইটমেণ্ট তো ভাল লাগে খাই কিবা এটা গতিকে এতিয়া মই এইখিনি মজাকৈ লৈ আমাৰ খামেলি গতিকে ব'লক খোৱা ষ্টাৰ্ট কৰোঁ ব'লক ইউ কৈছোঁ সমোচা খাওঁ সমোচা খাওঁ ষ্টেণ্ডাৰ্ড মানুহে মাংসটো পাম ন অলপ মানে আপুনি মানে বেছি চিকটাৰ নিচিনা কৈ থাকে কিন্তু অহৰণি অহৰণি এজন আংকুল এজন আছিলে যে তেওঁ মানে তেওঁ অলপ বহুত ভাল সম্পৰ্ক হৈছিলে মানে মোৰ ভাগৰ খাই বৈ হৈ গ'ল খাই বৈ কমপ্লিট হৈ গ'ল এতিয়া আমি যাওঁ হাত চাত ধুই লওঁ গতিকে বলক কিবা লাগিব নি লাজ নকৰিব দেই একদম লাজ নকৰিব অঁ তই লাগিব নেকি লাষ্ট লাজ নকৰিব একদম লাজ নকৰিব দেই এতিয়া আমি যাওঁ আমি এতিয়া গিফ্ট দিম গতিকে আহক বলক ভালনে বিজয় বিজয় চিনি পায় নহয় অঁ বিজয় লগৰে হয় মানে মই বাকী আপোনাৰ ভাল ভালেই এইটো এটা সৰু গিফ্ট হয় উপহাৰ আপুনি হেৰি বেয়া নাপাব যদি গিফ্টটো খুলিব পাৰিব নেকি ভাল লাগিব মানে খুলিলে মানে লওকচোন পাৰিলে হা হা গিফ্টটো দেখাই লৈ ভাল লাগিব চবকে মানে এতিয়া বাইদেউ মানে এতিয়া কিমান লগত চেনি খালে কি দিব নাছে মানে সেইকাৰণে বিয়াত চেনিৰে গিফ্ট দিলোঁ বেয়া নহ'ব দেই মানে আচলতে মোৰ এটা ইউটিউব চেনেল আছে মানে তো তাতে মানে মই প্ৰেংগামটো লৈছিলোঁ মানে কিন্তু বিজয় কোন চিনি পায় নি আপোনালোকে বিজয় চিনি পায় ওচৰে নেকি কোনোবা লগৰ হয় নেকি অঁ মই বিজয় নামটো ৰেণ্ডমলি লৈছিলোঁ মানে কিন্তু আপোনাৰ মা দেউতা চবেই চিনি পায় বিজয় কৰে কোন হয় নাজানো মই আৰু ভাল গিফ্ট আছে বুলি দিছোঁ বাইদেউ ধেমালিকে দিছিলোঁ সেইটোৱে আচলতে অৰিজিনেল গিফ্টটো হয়
বেয়াছ নাপাব দেই নাই ধেমালি গলো কোনো বেয়া নাপাব ঠিক আছে দিয়ক গৈ থাকো না খালো খালো খাই আগে কমপ্লিট সব তো বেশিকে খাই দিলো মানে বিজয় আহিলে নাই বিজয় বিজয় দেখিলে মই আকৌ বিজয়ক লগে পোৱা নাই এতিয়ালৈকে কি বুলি ক'লে আপুনি মানে আপুনি বিজয়ক লগ পাইছিলে নি পাইছো কি বুলি ক'লে তাক আপুনি মই মাকোহে ক'লো তাক মানে অকণমান ইফালে থাকিলে যে লগত আহিছে বুলি ক'লে কিন্তু আপোনাৰ সঁচা থাকোঁ নি মই কোনো বিজয়ক চিনি নাপাওঁ মানে মই আপুনি মোৰ বিয়াত মতা নাছিলে নমতা বিয়া খাম আপোনাৰ এনেই কৈছিলোঁ বিজয় বুলি বেয়া নাপাব মই নমতা বিয়া খাব আহিলোঁ দাদাই গম পাব মই মানে ইউটিউবত ভিডিঅ' বনাওঁ মানে ধেমালি ভিডিঅ' বনাওঁ তো অকণমান ধেমালি কৰিলোঁ বেয়া নাপাব দেই গৈ দিওঁ বোলো গৈ থাকোঁ দিয়ক খালো খালো চব কেইটামান দিব নেকি শুনক ক আপোনাক দেখিবলৈ যে বহুত ধুনীয়া হৈছে ইয়াত মতা নাছিলে মানে মই আপোনাক লগ কৰিবৰ কাৰণে গুচি আহিলোঁ মোৰ ঘৰ আপোনাৰ ইয়াতে হয় অকণমান আগত মানে কিন্তু মানে আপোনাক মোৰ ভাল লাগি থাকে সদায় মানে কিন্তু আনকালে মাতিলে যে আপুনি নামাতে তো মানে গুৰুত্ব দিয়ে যে আজি বিয়া দিনত আকৌ ক'ব নোৱাৰিব যে সেইকাৰণে গুচি আহিলোঁ অঁ খানাটো কি দিছে তো ঠিক আছে তেতিয়াহ'লে আজি ভিডিঅ'টো মানে নেক্সট ভিডিঅ' লগ পাওঁ আৰু ভিডিঅ'টো চাই কেনেবাৰ জনাবলৈ একেবাৰে নাপাহৰিব আৰু কোনটো পাৰ্ট আমাৰ বেছি ভাল লাগে সেইটো জনাব আৰু নেক্সট কি কি আইডিয়াত ভিডিঅ' বনাব পাৰে আপোনালোকক ক'ব হয়তো ৰিয়েকশ্যন আজি ইমান ভাল নাহিব পাৰে আপোনালোকে প্লিজ বেয়া নহ'ব সেইটো কাৰণে সোনকালে মজা মজা ভিডিঅ' আহি আছে আৰু মজা মজা টপিকৰ ওপৰত ভিডিঅ' আহিব আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক সোনকালে 100 হ'ব পাৰে ঠিক আছে তেতিয়াহ'লে নেক্সট ভিডিঅ' লগ পাম তেতিয়ালৈকে বাই বাই